Hey guys, hokoluke puar sha kapre janaisu suprabhat aru eya ma sha khabo loisu lal sha logot pop aru poka mithoi etia sha kap khailo dinu arambho Sata Kalu, Kaibo, Itia Bisanapato, Parilu, Muru Mahatokon, Parapi Sata Ghor to Dekhi Ekdom, Khongti Goise, Apnalokor Khongti Basauksun, Ki Je Obostha Ghor to, Amloke Sauk Ma Dekhaisu. Eya Sauksun, Ghor Hoine Baru, Rasta Hoy Baru, Koksun, Apnaloke Ghoror Bitorne Rasta, Tektor Sokatu Sake Enekoi Nahe Neki No, Man Mati Ahise Na Bike Kon Bike Sokane Baru Tektor Soka Koksun, Ghoror Bitor Jen Tektor He Kumaise, Etia Ekini Harute Moi Ekdom বিহু দেখিব লাগিব আৰু এটা হাৰি লওঁ আৰু ইমানখিনি মাটি উলাইছে নহয় গুটে এখন চাওক একদম গধুৰ হৈ গৈছে আৰু ইমান ইফালে ধুলি মানে কৈছো নহয় আৰু ইফালে আমাৰ তলটো ঢলাইহে দিয়া আছে প্লাষ্টাৰ নহয় গটিকে লাগি লাগি ধৰিছে এটা আকৌ এখিনি মুছিব লাগিব জানেনে ভাল হাস্তিতে বৰষুণ দিলে হসাকৈ ইমান দিগদাৰ নহয় আৰু আমাৰ ভাইটিয়ে বাইকখন আনি একেবাৰে একদম ভিতৰত সোমোৱাই আৰু বাৰান্দাটো নথয় খৰামেলা হৈ গ'ল এতিয়া আৰু টেবুল চেবুল মুচি মেলি লওঁ তাৰপিছতহে আজৰি আৰু টেবুল চেবুল মোচামেলা হৈ গ'লে তাৰপিছত গা পা ধুবগৈ পাৰিম আৰু ৰাতিপুৱা এই কামখিনি সকলোৰে থাকেই ন সকলোৰে ঘৰতে আৰু এইখিনি ৰেগুলাৰ আৰু আমাৰ ঘৰৰ এইখিনি কাম মই কৰিব লাগে আৰু আমাৰ দিনো আহি গ'ল চাওকচোন কি যে আনিছে নহয় বেগ টেবুল কিনো নাজানো আৰু কিনো সোমোৱাই আনিছে তাই আৰু এইকেইদিন অহা নাছিলে আমাৰ ছোৱালীজনী বেয়াও লাগি আছিলে অহা নাছিলে এতিয়া আহিছে মই কামকেইটা কৰি মেলি লওঁ আৰু পটাপট তাৰপিছত গা পা ধুই মেলি আহিহে তাই লগত থাকিব লাগিব ঠিক আছে এতিয়া মই জলদি জলদি কামকেইটা কৰি লওঁ হা তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ এয়া শাৰী মেলি থৈ চফাৰ পৰা কোবাই আৰু সকলো কৰি মেলি এতিয়া আজৰি এতিয়া গাটো ধুই লওঁগৈ আৰু গৰম উঠি গ'ল সেনেও মই এইটো গৰম চোলাটো পিন্ধি আছোঁ আৰু ঘৰত যেন একদম ট্ৰেক্টৰহে কোমাইছে বাইক নহয় দেখিছেনে বাৰু ইফালে ৰঙা মাটি আমাৰ চোতালত নতুনকৈ পেলোৱা হৈছে বাপৰে মানে সাৰোতে সাৰোতে বহুত দেৰি লাগি গ'ল তাতে মই মাস্কখনো মাৰি নল'লোঁ একদম হাঁচিয়াই হাঁচিয়াই মানে হেৰি হৈ গৈছোঁ আৰু বিৰাট খং উঠিছে আজি সঁচাকৈ দেই আচলতে উপায়ো নাই আৰু ন ৰঙা মাটিবোৰ লাগিছে বাইকখনত আৰু গতিকে ঘৰলৈতো সোমাবই আৰু মানে মাটিবোৰ গতিকে উপায় নাই আৰু কি কৰিব ন কৰিবতো লাগিবই ঠিক আছে এতিয়া জলদি জলদি গা ধুলে ইমান গৰম উঠিছে নহয় আৰু ঠাণ্ডা বতৰত গৰম উঠিলে গাটো ধুই বেছিকৈ ভাল লাগিব নহ'লেতো ঠাণ্ডা গতিকে ঠিক আছে জলদি জলদি মই আজৰি হৈ লওঁ হা তাৰপিছত লগ পাম এইফালে আমাৰ ধুনীয়া কি কৰিছে ন ছোৱালীজনী আহিলে কিন্তু মই কাম কৰি গা পা ধুবলৈ গ'লোঁ গমেই নাপাওঁ কি কৰিছা এইবোৰ বাপৰে কিনো কৰিছে এইবিলাক এইবোৰ লৈ আনিছিলা নে ক'ত পালা এইবোৰ লৈ আনিছিলোঁ হয় নেকি অ' অথনি বেগটোত এইবিলাকে আছিলে নি অঁ বেগটোত এইবিলাকে আছিলে নি বেগ এটা যে লৈ আনিছিলা কি নো এইবোৰ হা কি কৰিছা এইবিলাক তৰাবোৰ সেইবোৰ মানে আপুনি সজাই সজাই নেকি অঁ এইবোৰনো কি আনিছা চাওঁ এইবোৰ কিনো চাওঁ এইবোৰ ইছৰাম এইবোৰ কি হয় আলু ভাত আলু ভাত আলু কোনে খাব এইবোৰ আমাৰ ছোৱালীয়ে দেখিছেনে বাৰু ভাত দিছে মোক খাবলৈ ইচি ইচি কেনেকুৱা ভাত আলু তাই খাইছা ইমান ধুনু হৈ আহিছা ৰবাটো কেলে মাৰি আহিছা হাতত বা সেইটো ষ্টাইলো জানে অঁ অঁ খালো দে হোৱা লোৱা এতিয়া মই অঁ পানী খাম দিয়া আৰু এইটো কাপ চাওকচোন কি ধুনীয়া লাগিছে অঁ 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 খাই দিলোঁ দেই এয়া দেখিছে নে আপোনালোকে তাই খালে মই খালোঁ এতিয়া যাওঁ মই খাই লওঁগৈ দুনো দেই গাধু আহিছোঁ মই খুৱাই নাই বাই বাই এয়া মিক্স চব্জি কাটি থৈছে এতিয়া বনাব আৰু ধনিয়া বন্ধাকবি নকৰিবা তাৰপিছত তিয়ঁহ আদা জলকীয়া সেয়াই আৰু এতিয়া চালাডটো বনাই লওঁ দিছা থাকা দেই জলদি জলদি চালাড তলাত বনাই লওঁ নিচিঙিবা নুচুবা হাতেৰে তোমাৰ হাতত লেতেৰা থাকিব পাৰে আৰু এয়া বনাই মেলি সোনকালে ৰ'বা সোনকালে খাই বৈ আমাৰ এই ধুনুজনে কেইজনী থবলৈ যাব লাগিব আৰু বৌ ঘৰলৈ যাব লাগিব গতিকে জলদি জলদি ৰেডি হৈ লওঁ কৰি মেলি আমাৰ খানা ৰেডি হৈ গ'ল মিক্স চব্জি যে কাটিছিল সেয়া ভাজিলে এয়া ডিম ফ্ৰাই কৰি থৈছে আৰু এইফালে আছে আলু ফ্ৰাই বইল কৰি ফ্ৰাই কৰিছিল এইফালে আচাৰ আৰু দাইল আছে মিক্স দাইল আৰু এইফালে আছে চালাড এয়া হেল্ল' ভাত পানী খাই বৈ
এয়া ক'ৰবাত আহিছোঁ বুলিতো চাগে গম পাইছে, বৌ ঘৰলৈ আহিছোঁ আৰু পথাৰে পথাৰে আহিছোঁ আজি। এফালে মায়ে ভণ্টি ছোৱালীক লৈ আহিছে, আমাৰ ধুনু অকণমান আগবঢ়াই দিছে যিহেতু পথাৰেদি আহিছোঁ, অকণমান ভয়ো লাগে, ভয় লাগে মানে তাইকো লৈ আহিছোঁ যে সেইকাৰণে। আৰু ইমান ৰ'দ দিছে, বাপৰে। আমি এতিয়া বৌ ঘৰলৈ গৈ লওঁ আৰু এয়া চাহ আছে আৰু এয়া ধুনু ভাগৰ কিবা বস্তু আছে। মই বৌৰ ঘৰত সোমাই আকৌ ধুনুহঁতৰ ঘৰলৈ যাব লাগিব, ধুনুহঁতৰ ঘৰলৈ যাম। ধুনু আইতাকো গাটো ভাল নহয় বোলে, সেইকাৰণে ভণ্টি ঘৰৰ পৰা আহিবগৈ লাগিব, ধুনুকো থৈ আহিমগৈ। এতিয়া হ'ব হ'ব, এখন পাৰি এতিয়া মা যায়গৈ আৰু আমি দুজনী গৈ থাকোঁ। হাঁ সেইজনী মা আমাক আগবঢ়াব আহিছিলে, এতিয়া গ'ল, এতিয়া আমি দুজনী গৈ থাকোঁ। পালোহি আৰু অকণমান আছে, এই পথাৰখন পাৰ হ'লে আৰু আমি পামগৈ। ঠিক আছে গৈ থাকোঁ, বাই বাই কৈ দিয়া ধুনু। ঠিক আছে দেই, আমি গৈ থাকোঁ এতিয়া। ভণ্টিৰ ঘৰৰ পৰা আহোঁতে দেৰিয়ে হ'ল, আহি বনোৱা মেলাত লাগিলোঁ। এয়া খাব লৈছোঁ এতিয়া ৰুটি পিঁয়াজ আৰু এয়া ঘুগুনি মই বনোৱা, এতিয়া খাই লওঁ ধুনীয়াকৈ। হেই গাইজ, সেয়া খাই বৈ আজৰি হৈ লাইভ আহিলোঁ। তাৰপিছত লাইভত ডেৰ ঘণ্টা সময় বহি বহি মোৰ একদম কিবা লাগি গ'ল। আপোনালোক যদি লাইভত কোনোবা নহা মানুহ আছে আহিব, ভাল লাগে। গতিকে ডেৰ ঘণ্টা সময় থাকিলোঁ আৰু ভাবিছোঁ এতিয়া একদম শুই যাওঁ আৰু, যিহেতু আজি দিনটো বহুত ভাগৰ লাগিলে। বৌ ঘৰলৈ গ'লোঁ, ভণ্টিৰ ঘৰলৈ গ'লোঁ, আহি আকৌ খানা বনোৱাত লাগিলোঁ, ৰুটি ঘুগুনি খাইছিলোঁ, সেয়া বনাই মেলি লাইভ আহিলোঁ আৰু এতিয়া একদম আৰু শুই যাওঁ দেই। একদম ইমান বেছি ভাগৰ লাগিছে আৰু আজি ব্লগটো ইমানতে সামৰোঁ। আপোনালোকৰ কেনেকুৱা লাগিল সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, তেতিয়া ভাল লাগিব। ডেইলি ব্লগ দিম বুলি ভাবি আজি ব্লগ এটা বনালোঁ, আকৌ যদি পাৰোঁ কাইলৈ বাৰু দিব নোৱাৰোঁ, পৰহিলৈ দিবলৈ চেষ্টা কৰিম। আৰু আজি ব্লগটো কেনেকুৱা লাগিল আপোনালোকক জনাবলৈ নাপাহৰিব। গতিকে আজিলৈ বাই বাই, শুভৰাত্ৰি।